I am Barasha and welcome back to my channel. So, আজি মই এটা সৰুৰে ড্ৰয়িং বনাম গেছ কৰিব পাৰিছে মোৰ থাম্বনেইল চাই কিনে তো মই আজি বনাম Shinchanক কেনভাছত বনাম acrylic পেইণ্টেৰে তো এটো হৈছে 4x4 কেনভাছ তো ইয়াতে বনাম ফাৰ্স্ট ট্ৰাই কৰিম নাজানো কেনেকুৱা হয় তো গোটেই ভিডিওটো চাই থাকক আৰু কমেন্ট কৰি জনাব লাষ্টত কেনেকুৱা হৈছে তো এতিয়া ভিডিওটো ষ্টাৰ্ট কৰো আৰু আপোনালোকে চাই থাকক पता है मेरा नाम है शिनचान नोहरा मेरी उम्र है 5 साल और मेरी मॉम डिस्काउंट में बहुत ज्यादा शॉपिंग करती है कल ही वो प्याज के साथ भरवा बैंगन मुफ्त लाई तो मोर ड्रॉइंगখন कमप्लीट होल আৰু এইখন চাওক তো মই আউটলাইনটো ব্ল্যাক পেনেৰে ড্ৰ কৰিছো বিকজ মোৰ তাত ব্ল্যাক মাৰ্কাৰ নাছিল তো এতিয়া ড্ৰইংখন কমপ্লিট হ'ল আৰু কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব নেক্সট ভিডিঅ'ত লগ পাম বাই বাই